নমস্কাৰ। যোৱাটো ক্লাছত আমি ছেট থিয়ৰি অধ্যয়ন কৰি আছিলোঁ আৰু ছেট থিয়ৰি আমি বিভিন্ন টপিক আলোচনা কৰিলোঁ, যেনে ফাইনাইট ছেট, ইনফাইনাইট ছেট, এম্পটি ছেট, নন এম্পটি ছেট। তাৰ উপৰিও আমি অধ্যয়ন কৰিছিলোঁ ছাবছেট, আৰু আজিৰ ক্লাছটোত আমি তাৰ পিছৰখিনি যিমানখিনি পাৰোঁ অধ্যয়ন কৰি যাম। আজি আমাৰ প্ৰথম টপিকটো হৈছে ইউনিভাৰ্চেল ছেট। ইউনিভাৰ্চেল, যাক আমি অসমীয়াত কওঁ সাৰ্বিক সংহতি, সাৰ্বিক সংহতি। এতিয়া হ'ল সাৰ্বিক সংহতি মানে কি? এতিয়া যদি ধৰি লওঁ আমি ওৱান কমা টু বুলি এটা ছেট ল'লোঁ, ওৱান কমা টু কমা থ্ৰী বুলি এটা ছেট ল'লোঁ, আৰু ধৰি লওঁ এটা ছেট ল'লোঁ ওৱান টু থ্ৰী ফ'ৰ, কেইটা ছেট ল'লোঁ আমি তিনিটা, নাম দিলোঁ এ বি চি। এই তিনিটা ছেটৰ সাপেক্ষে আমি চাম কোনটো ছেটত বাকী আনকেইটা ছেটৰ গোটেইকেইটা এলিমেণ্ট সোমাই আছে। অবভিয়াছলি আমি দেখিছোঁ চি নামৰ ছেটত বাকী এ আৰু বিত থকা যিকেইটা এলিমেণ্ট গোটেইকেইটা সোমাই আছে, মানে তিনিটা ছেটৰ সাপেক্ষে তাকে ইয়াত ডাঙৰ ছেট কোনটো? চি। আৰু এই চি ছেটটোকে আমি কি বুলি ক'ম? ইউনিভাৰ্চেল ছেট বা সাৰ্বিক সংহতি বুলি ক'ম। এতিয়া আমি ইয়াৰ ডেফিনেশ্যনটো লিখিম। এ ইউনিভাৰ্চেল ছেট ইজ দ্য ছেট হুইচ কন্টেইনস অল দি এলিমেন্টস অফ দি আদাৰ ছেটস। ক'লো এই ইউনিভাৰ্চেল ছেট ইজ দ্য ছেট হুইচ কণ্টেইনচ অল দ্য এলিমেণ্টছ অফ দি আদাৰ ছেটছ। এটা আমি এক্সাম্পল লওঁ, এক্সাম্পল ধৰি ল'লোঁ নেচাৰেল নাম্বাৰ, আৰু ধৰি লওঁ আমি হোল নাম্বাৰ, আৰু ধৰি ল'লোঁ ৰেচনেল নাম্বাৰ, আৰু এটা ধৰি ল'লোঁ ৰিয়েল নাম্বাৰ। এতিয়া এই ছেটকেইটা চাৰিটা ছেটৰ সাপেক্ষে কোনটো হ'ব ইউনিভাৰ্চেল ছেট? এনখিনিও আঁৰত আছে, ডব্লিউখিনিও আঁৰত আছে, আৰু কিউখিনিও আঁৰত আছে। তেতিয়াহ'লে কি হ'ব ইয়াত ইউনিভাৰ্চেল ছেটটো? ইউনিভাৰ্চেল ছেটটো হ'ব ইয়াত কেপিটেল আৰ বা ৰিয়েল নাম্বাৰ সংহতি। এইখিনি নোটডাউন কৰি ল'বা। এতিয়া পিছৰ টপিকটো হ'ব আমাৰ ইণ্টাৰভেলছ। ইণ্টাৰভেলছ, এতিয়া আমি যেতিয়া হলত চিনেমা চাওঁ তেতিয়া চিনেমাখনৰ মাজতে কি আহে? ইণ্টাৰভেল আহে বা বিৰতি আহে। তাৰ অৰ্থটোনো কি? ইণ্টাৰভেল ক'ত আহে? সদায় মাজত আহে। যদি দুটা সংখ্যা থাকে তেতিয়া সংখ্যা দুটাৰ মাজতো বিভিন্ন ধৰণৰ সংখ্যা সোমাই থাকিব পাৰে। ধৰি ল'লোঁ এ নামৰ এটা সংখ্যা আছে, বি নামৰ এটা সংখ্যা আছে, ইহঁত দুইটাৰ মাজত বেলেগ সংখ্যা কেতিয়া সোমাই থাকিব? এটাতকৈ আনটো ডাঙৰ হ'ব লাগিব বা এটাতকৈ আনটো সৰু হ'ব লাগিব। দুইটা যদি সমান হয় কেতিয়াবা কিবা সোমাই থাকিব জানো? কোনো সংখ্যা সোমাই নাথাকে। ধৰি ল'লোঁ এ আৰু বি দুটা ৰিয়েল নাম্বাৰ, আৰু এ ইজ লেছ দেন বি, এটো বিতকৈ সৰু, তেতিয়াহ'লে কি হ'ব? ইহঁতৰ মাজত বিভিন্ন ধৰণৰ সংখ্যা সোমাই থাকিব। এতিয়া ধৰি লওঁচোন এইটো হৈ গ'ল এ, এইটো হৈ গ'ল বি। আমি যদি বুজাবলৈ চেষ্টা কৰোঁ এ আৰু বিৰ মাজত থকা সংখ্যাকেইটা কেৱল বুজাবলৈ চেষ্টা কৰোঁ, তেতিয়াহ'লে আমি সৰু বন্ধনী বা স্মল ব্ৰেকেটে বুজাম। এই অৰ্থটো কি হ'ব? স্মল ব্ৰেকেট দুইফালে দিয়া মানে এ আৰু বিৰ মাজত থকা সংখ্যাখিনিক বুজোৱা হৈছে। পিছত এইটো আমি অলপ ডাৰ্ক কৰি দিওঁ, এইফালে ডাৰ্ক কৰি দিওঁ। ধৰি লওক এইটো এ, এইটো বি, ইয়াৰ ভিতৰত সংখ্যা আছে। ধৰি ল'লোঁ এ আৰু বিৰ ভিতৰত থকা সংখ্যাখিনিও বুজোৱা হৈছে, তাৰ ওপৰঞ্চি একো বুজোৱা হৈছে, বিকো বুজোৱা হৈছে। তেতিয়া আমি কি লিখিম? স্কোৱাৰ ব্ৰেকেট দিম। যেতিয়া স্কোৱাৰ ব্ৰেকেটৰ ভিতৰত ৰাখি দিম তেতিয়া কি বুজিব লাগিব? এ আৰু বিৰ ভিতৰত থকা এলিমেণ্টখিনিৰ সৈতে এ আৰু বিকো বুজোৱা হৈছে। যদি আমি এ আৰু বিৰ মাজত থকা এলিমেণ্টখিনিটো বুজামেই, তাৰ ওপৰঞ্চি বিকো বুজাম কিন্তু এক নবুজাম,
এ আৰু বি এ মাজৰখিনি আৰু বি ক অন্তৰ্ভুক্ত কৰিম কিন্তু এ ক অন্তৰ্ভুক্ত নকৰোঁ তাহলে এইফালে আমি কি দিম সৰু বন্ধনী দিম এইফালে বৰ বন্ধনী দিম বা স্কোৱাৰ ব্ৰেকেট এইফালে স্মল ব্ৰেকেট এইফালে ডাৰ্ক কৰি দিওঁ এইফালে বগা কৰি ৰাখোঁ এইটো আহিলোঁ এ এইটো বি তাহলে কি বুজিম এ ক অন্তৰ্ভুক্ত কৰা হৈছে কিন্তু বি ক অন্তৰ্ভুক্ত কৰা হোৱা নাই কিন্তু এ আৰু বি মাজৰ প্ৰত্যেকটো এলিমেণ্টক আমি অন্তৰ্ভুক্ত কৰিছোঁ তেতিয়াহ'লে এইফালে আমি কি কৰিম স্কোৱাৰ ব্ৰেকেট দিম এ বি এইফালে স্মল ব্ৰেকেট দিম এটা এক্সাম্পলৰ সৈতে বুজিবলৈ চেষ্টা কৰিম ধৰি ল'লোঁ এটা ছেট কেপিটেল এন এন মানে হৈছে নেচাৰেল নাম্বাৰ বা স্বাভাৱিক সংখ্যাৰ সমষ্টিটো যদি আমি এনেকৈ লিখোঁ দুই আৰু আঠ কি কৈছিলোঁ এ আৰু বি মাজৰখিনি বুজাব তেতিয়া দুই আৰু আঠৰ মাজত কি কি আছে স্বাভাৱিক সংখ্যা তিনি চাৰি পাঁচ ছয় সাত এইটো হৈ গ'ল ইয়াৰ এক্সাম্পল এতিয়া ইয়াৰ এটা এক্সাম্পল লওঁ একে লওঁ দুই কমা আঠ কি ব্ৰেকেট দিছিলোঁ ইয়াত স্কোৱাৰ ব্ৰেকেট দিছিলোঁ ইয়াৰ অৰ্থ কি দুই আৰু আঠৰখিনিতো থাকিবই ভিতৰত কি আছে তিনি চাৰি পাঁচ ছয় সাত আৰু দুই আৰু আঠৰপৰা আমি অন্তৰ্ভুক্ত কৰিব লাগিব ইফালে দি দিম দুই ইফালে দি দিম আঠ এইটো কিহে বুজাইছে স্কোৱাৰ ব্ৰেকেট তাৰপিছতো টু কমা এইট এইফালে আছিলে স্মল ব্ৰেকেট এইফালে হৈছে স্কোৱাৰ ব্ৰেকেট কি কৈছিলোঁ মাজৰখিনি সদায় বুজাব তিনি চাৰি পাঁচ ছয় সাত তাৰ ওপৰঞ্চি এইফালে আঠক বুজাব কিন্তু দুইক নুবুজায় তাৰ অৰ্থ হৈছে এইটো শেষৰটো এইফালে দিছোঁ স্কোৱাৰ ব্ৰেকেট টু কমা এইট কি কি বুজাব ভিতৰখিনি সদায় বুজাব মই কৈছোঁ তিনি চাৰি পাঁচ ছয় সাত দুইকো বুজাব কিহৰ কাৰণে এইফালে কাৰণ স্কোৱাৰ ব্ৰেকেট আছে কিন্তু এইফালে নবুজায় এইটো হৈছে ইয়াৰ এক্সাম্পল এইটো হৈছে ইয়াৰ এক্সাম্পল এইখিনি মানুহ উদ্ধাৰ কৰি লগা আমি এইটোকে কওঁ ইণ্টাৰভেলচ আমি পিছত যেতিয়া পঢ়িম ইণ্টাৰভেলচৰ প্ৰয়োজন আমাৰ আহিব এইখিনিত আৰু এটা কথা লিখি থোৱা এ আৰু বিৰ যিটো ডিফাৰেঞ্চ সেইটোক আমি কি বুলি লিখিম বি মাইনাচ এ আৰু বি মাইনাচ এক আমি কি বুলি কওঁ ইজ কল্ড দ্য কি বুলি ক'ব লেংথ বুলি ক'ব লেংথ অফ দি ইণ্টাৰভেল ইণ্টাৰভেলটো কেনেকুৱা হয় কোনো প্ৰয়োজন নাই এইটোৱে হওক এইটোৱে হওক এইটোৱে হওক এইটোৱে হওক কোনো প্ৰয়োজন নাই সদায় বি মাইনাছ এইটোক আমি কি বুলি ক'ম লেংথ বুলি ক'ম কাৰ প্ৰত্যেকটো ইণ্টাৰভেলৰ এইটো অধ্যয়ন কৰিব ইয়াৰ পিছৰ টপিকটো হৈছে আমাৰ অপাৰেশ্যন অন ছেটছ যাক আমি অসমীয়াত কওঁ সংহতি প্ৰক্ৰিয়া এতিয়া আমি যদি কিছুমান সংখ্যা লওঁ সংখ্যাবোৰৰ ক্ষেত্ৰত আমি সৰুতে প্ৰক্ৰিয়া ইউজ কৰিছিলোঁ সেই প্ৰক্ৰিয়াবোৰ কি কি আছিলে যোগ বিয়োগ পূৰণ আৰু হৰণ ঠিক তেনেকৈ যেনেকৈ সংখ্যাত আমি প্ৰয়োগ কৰিছিলোঁ এতিয়া কিছুমান প্ৰক্ৰিয়া আমি কিহত প্ৰয়োগ কৰিম সংহতি বা ছেটত প্ৰয়োগ কৰিম এতিয়া এক নম্বৰটো সেইটো হৈছে ইউনিয়ন ইউনিয়ন মানে কি হৈছে একেলগ কৰা ধৰি লওকচোন কিবা সংহতি লেট এ এণ্ড বি বি এনি টু ছেটছ দেন দি ইউনিয়ন অফ এ এণ্ড বি তাহলে এ আৰু বিৰ ইউনিয়নটো ইউনিয়ন অফ এ এণ্ড বি ইজ দ্য ছেট which contains all the elements of A. A-r elements jimankhin thakibo gutekhini kot thakibo A aru B unionot thakibo. Ami jeta example korim jeta amar bhalke clear hoye jabo. All the elements of A and
all the elements of B and ये ही नहीं थकी वो B ही थकी वो तार उपवन जी and the common elements जिसने उम्मीद है element है वो बाप common element है वो A और B मिली common elements being taken only once it is our definition eta example dim ami eta example x eta set lolu 1 2 3 y eta set lolu 1 3 5 তেতিয়া হলে এটা কথা আমি লিখিব লাগিব আছে এটা আমি কেনে কেনে দিনত পাও বা কেনে কেনে আমি বুজাও ডিনোটেড বাই এ আৰু বি মাজত আমি কি কৈছো ইউনিয়ন কৰিছো দুটাকে একেলগ কৰিছো এলিমেন্ট বৰ কত থাকিব এক্স আছ দেন এক্স বিলংস টু এ অৰ এক্স বিলংস টু বি কত থাকিব টেট নাইবা বি থাকিব এটা দুটা লৈছো সেট এটা এক্স এটা ওয়াই ইহৰ মাজত আমি ইউনিয়ন কৰো এক্স ইউনিয়ন ওয়াই কি কৈছিলু এলিমেন্ট খিনি কত থাকিব দুটা সেটত থাকিব লাগিব 1 2 3 এক্সত থকা খিনি 1 2 3 ইয়া কি কি আছে কমন এলিমেন্ট এক্সত আছে 1 3 ওয়াইত আছে 1 3 আমি কি কৈছিলু যিখিনি কমন এলিমেন্ট সেখিনি এবাৰ হেলম তেতিয়া কি লম 1 আৰু 3 কেৱল এবাৰ লম তাহ ওপৰৰ চিকি এলিমেন্ট কি আছে 5 টো আছে তেতিয়া আমি যদি চাওঁ এক্স ইউনিয়ন ওয়াই ইয়াত থকা এলিমেন্ট কি কত আছে এক্স টো আছে ওয়াই টো আছে আৰু কি এক্স আৰু ওয়াই কমন এলিমেন্ট কি 3 আৰু 2 3 আৰু 2 কেৱল লৈছো আমি এবাৰ লৈছো এই গুটি কত কৰ আছে এই ডেফিনিচনত লিখা আছে এটো নোটান কৰিবা পিছত আহিলে আমাৰ ইন্টাৰচেকচন ফাৰ্ষ্ট অপাৰেশ্যনটো আমি কি পালো ইউনিয়ন এটা নেক্সট যিটো অপাৰেশ্যন পঢ়িছো সেইটো হৈছে ইন্টাৰচেকচন লেফ্ট এ এন বি বি এনি 2 6 then D intersection of A and B is the set which contains the common elements of A and B এটা কি কৈছো যদি দুটা সেট লং A আৰু B তেলে সেই সেট দুটা কিছমান কমন এলিমেন্ট থাকিব যিখিনি এলিমেন্ট A টো থাকিব যিখিনি এলিমেন্ট B টো থাকিব সেই A টো থকা B টো থকা এলিমেন্ট খিনি যদি আমি কাহি লৈ গুছি আহো আৰু সেইখিনি এলিমেন্টে যিটো নতুন সেট তৈয়াৰ হ'ব সেই সেটটোক আমি কি বুলি ক'ম ইন্টাৰচেকচন বুলি ক'ম দুটা সেটৰ কাৰ এ আৰু বি ডিনোটেড বাই এ ইন্টাৰচেকচন বি আমি ইউ টো উল্টাকে লিখিম এ ইন্টাৰচেকচন ইকুৱেলছ টু এক্স আছ দেট এক্স বিলংছ টু এ এলিমেন্ট সি ক'ত থাকিব লাগিব এ টো থাকিব লাগিব আৰু বি টো থাকিব লাগিব এন এক্স বিলংছ টু বি এটা এক্সাম্পল দিওঁ বি নামৰ এটা ছেট ল'লোঁ তাত ধৰি ল'লোঁ তিনিটা এলিমেণ্ট আছে ওৱান টু থ্ৰী বি নামৰ এটা ছেট লওঁ টু থ্ৰী ফাইভ
এ আর বি ইন্টারসেকশন কেনে কেনে খান এ ইন্টারসেকশন বি অর্থাৎ কি এলিমেন্ট খিন এ তো থাকি বলে বি থে বলে কি কি এলিমেন্ট আছে এ তো থাকা বি তো থাকা 2 3 2 3 তাহলে কি হবো 2 কমা 3 এটু হেছ আমাক কি ইন্টারসেকশন নেক্সট হলে আমার ডিফারেন্স বা সংহতির পার্থক্য ডি ডিফারেন্স অফ টু সেটস A and B is the set of elements which belong to A but not to B. অর্থাৎ কি যদি দুটা সেট লওঁ এ আৰু বি সিহঁতৰ মাজৰ ডিফাৰেন্সটো কি হ'ব অৰ্থাৎ কি যে এলিমেণ্টখিনি এত থাকিব লাগিব কিন্তু এলিমেণ্টখিনি ক'ত থাকিব নালাগিব বিত থাকিব নালাগিব ডি নট এট বাই এ মাইনাছ বি এনেকৈ দেখা হ'ব এ আৰু বি ডিফাৰেন্সটো এ মাইনাছ বি কিছুমানে মাইনাছটো বেকআপকৈ দিয়ে কিছুমান কিতাপত পূৰ্ণকৈ দিয়া থাকে কিবা এটা লিখি দিলোঁ আমি বেকআপকৈ লিখিছোঁ x such that x belongs to a element khini a thakibo kintu element khini b na thake does not belongs to a thake x does not belongs to b example no eta set no x equals to 1 2 3 y eta set no 2 5 6 eta ami ki koim x minus y এক্সত থাকিব লাগিব কিন্তু ওয়াইত থাকিব নালাগিব এক্সত থকা কি আছে কিন্তু ওয়াইত নথকা ওয়ানটো আছে টুটো নহ'ব টুটো কাৰণ এক্সতো আছে ওয়াইটো আছে থ্ৰীটো হ'ব এক্সত থকা ওয়াইত নথকা থ্ৰী আমি এইবোৰ চাই নাথাকোঁ আৰু ডেফিনেশ্যনটো কি কৈছে এক্সত থাকিব লাগিব ওয়াইত থাকিব নালাগিব সেইকাৰণে কি কি পালোঁ ওৱান কমা থ্ৰী এইটোক আমি কি বুলি ক'ম ডিফাৰেঞ্চ অফ টু ছেটছ এটা আমি দুটামান কুয়েশন কৰোঁ এক্সাম্পল ইফ কেপিটেল আৰ ইজ দ্য সেট অফ রিয়েল নাম্বার্স এণ্ড কিউ is the set of rational numbers then what is r minus q it is a question to solve আৰটো কি ক'লে আমাক ৰিয়েল নাম্বাৰ বুলি কৈছে বা বাস্তৱ সংখ্যা আৰু কিউটো কি বুলি কৈছে ৰেচনেল নাম্বাৰ বা পৰিমেয় সংখ্যা আমাক উলিয়াবলৈ কি কৈছে আৰ মাইনাছ কিউ মানে ডিফাৰেঞ্চ উলিয়াবলৈ কৈছে অলপ আগতে যিটো আমি পঢ়িছিলোঁ
solution etia r mane ki real number q mane ki r ot thakibo lagibo kintu q ot thakibo na lagibo eta so r to amake neke gathon hise rational number aru irrational number jug hoi belai ki bonise amar real number bonise eta real number pa jodi ami rational number kini bad dilu tale ki thakibo irrational number kini thakibo tale answer ki hobo irrational number বা ইরেশনাল নাম্বারটো আমি কেনে কেনে দেখাও সিম্বল কো হয় পি বলিব এটা হইছে আমাৰ আনসার নেক্সট কোয়েশ্চন স্টেপ ট্রু অর False. শুদ্ধ আৰু অশুদ্ধ নিৰ্ণয় কৰিবলৈ কৈছে। Question number A. এটা set ললো small a. কি কৈছে? Subset of the set a comma b comma c. এতিয়া এটা subset হয়নে? আগতে আমি definition of পাইছিলো যে a set টোৰ প্ৰতিটো element ইয়াত সোমাই আছেনে? আছে। তেতিয়া আমি কি ইউজ কৰিব পাৰো? Subset is equal. Itu adalah proper subset itu simbol ya. Jadi kami short kita bahas jadi time bar malah bisa ini. Proper subset mana yang kita subset mana yang kami. Maksudnya bottom bisa itu subset bila bisa. Jadi jawabannya itu apa? Is the subset of this set whole set. Jadi kita jawabannya itu true. Soalnya kita bisa bisa mana agak kelas mana bisa itu asal subset atau dua macam definition. Ke definition kita punya saya lupa. Tapi saya itu question lah ya. Kita cukup dunia kita bisa baca. Pisah question B. এটা সেট লৈছে a ইয়াত আমাৰ সিম্বল ইউজ কি কৰিলে বিলংস টু a কমা b কমা c ঠিক আছে বিলংস টু যে সিম্বল আছে এটো আমি সেটৰ সহায় কেতিয়া ইউজ নকৰো কেতিয়া ইউজ কৰো যিকোনটা এলিমেন্টৰ সহায়তে ইউজ কৰো যদি আমি এই ব্ৰেকেটটো থাকিলে তেতিয়া কি বুজালে হেনটো এটা এলিমেন্ট বুজালে হেন a নামৰ এলিমেন্টটো a সেটত সোমাই আছে কিন্তু এটা ইয়াত ইউজ কৰিলে কি a ইয়াত ইউজ কৰিলে বিলংস টু কিন্তু ইউজ কৰিব লাগিছিল কি প্ৰকৃততে সাবসেট সিম্বল ইউজ কৰিব লাগিছিল নকৰিলে তাৰ অৰ্থটো কি এটো শুদ্ধ হৈছে নাই হয় এখন আমি লিখিম ফলস এটো না ভুল লিখা হৈছে বুজি পাইছনে তেতিয়া আজি আমি এইখিনি লাগে পঢ়িলো তোমালোকে এইখিনি পঢ়া নেক্সট ক্লাছত আমি পিছৰখিনি অধ্যয়ন কৰিম থ্যাংক ইউ